আমার প্রভু তথা উদ্ধারকর্তা যীশু খ্রীষ্টৰ সৰ্বশ্ৰেষ্ঠ অৰ্থৰে নামত দৈনিক ৰুটি গুণ্টালৈ বিশেষ অভিনন্দন। আজি 2 জুলাই দিন মঙলবাৰ 2024। আজি যি বিষয় পাঠ কৰিম, যি বিষয় শিকিম, এয়া হ'ল স্বীকাৰোক্তি কৰক। আহক আমি চাওঁ পবিত্ৰ শাস্ত্ৰৰ বিষয়ে কি কৈ আমি পাঠ কৰিম। ইজৰা 10:11 পদ আহক আমি পাঠ কৰোঁ। এতিয়া তোমালোকৰ পূৰ্বপুৰুষৰ ঈশ্বৰ যিহোৱাৰ গৌৰৱ প্ৰশংসা কৰা আৰু তেওঁৰ ইচ্ছা সিদ্ধ কৰা, দেশৰ লোকসকলৰ পৰা আন জাতি মহিলাৰ পৰা নিজকে পৃথক কৰা। শাস্ত্ৰই কৈছে যে আমি তেওঁৰ আগত স্বীকাৰোক্তি দিয়াটোৱে প্ৰভুক সন্তুষ্ট কৰে। প্ৰভু ঈশ্বৰে আমাৰ উৎসৰ বলিদান বিচাৰে, গোপনাৰ স্বীকাৰোক্তি। আমি যি মুহূৰ্ততে স্বীকাৰোক্তি কওঁ, সেই মুহূৰ্ততে আমাৰ মনলৈ প্ৰথমে আহে পাপৰ স্বীকাৰোক্তি। যদি আমি প্ৰভুৰ বিৰুদ্ধে পাপ কৰিছোঁ, তেন্তে আমি ইয়াক ঢাকি ৰাখিব নালাগে আৰু আমাৰ হৃদয় কঠিন কৰা উচিত নহয়। শাস্ত্ৰই কৈছে সিটো পদে 28:13 পদত যে যিজনে নিজৰ পাপ ঢাকি ৰাখে তেওঁৰ উন্নতি নহ'ব, কিন্তু যিজনে নিজৰ পাপ স্বীকাৰ কৰি সেইবোৰ ত্যাগ কৰে সেইজনে দয়া পাব। পাপ স্বীকাৰ কৰিবলৈ ঈশ্বৰে দয়া তললৈ নমাই আনিব। যেতিয়া আমি আন্তৰিকভাৱে অনুতাপ কৰোঁ আৰু আমাৰ গধুৰ হৃদয়েৰে আমাৰ পাপ স্বীকাৰ কৰোঁ যে মই পাপ কৰিলোঁ আৰু প্ৰভুক দুখ দিলোঁ, তেতিয়া প্ৰভুৱে আমাৰ ওচৰলৈ আহে আমাক প্ৰেম কৰাজনৰ হিচাপে। তেওঁ কালবাৰীত খুৱাই দিয়া নিজৰ তেজ আমাৰ ওপৰলৈ ঢালি দিয়ে। শাস্ত্ৰই কৈছে 1 জোহন 1:9-7, কিন্তু সেয়ে আমি যদি আমাৰ পাপবোৰ স্বীকাৰ কৰোঁ তেনেহ'লে বিশ্বাসী আৰু ধাৰ্মিক যি তেওঁ আমাৰ পাপবোৰ ক্ষমা কৰে আৰু সকলো অধৰ্মৰ পৰা আমাক খুচি কৰে। কিন্তু তেওঁ যেনেকৈ পোহৰত আছে তেনেকৈ আমিও যদি পোহৰত চলোঁ তেন্তে পৰস্পৰৰ মাজত আমাৰ সহভাগিতা আছে আৰু তেওঁৰ পুত্ৰ যীশুৰ তেজে সকলো পাপৰ পৰা আমাক খুচি কৰে। আমি ইজৰা পুস্তকত পঢ়িবলৈ পাওঁ যে ইজৰাইলৰ লোকসকলে নিজৰ পাপ স্বীকাৰ কৰিছিল আৰু নিজৰ হৃদয়ত প্ৰভুৰ ফালে ঘূৰাই দিবলৈ আৰু ঈশ্বৰৰ ইচ্ছা কৰিবলৈ আৰু তেওঁ সন্তুষ্ট কৰা কাম কৰিবলৈ সংকল্পবদ্ধ। বিদেশী মহিলাক বিয়া কৰাই অনুযুক্ত সম্পৰ্ক স্থাপন কৰি পাপ কৰাৰ দৰে তেওঁলোকে এই কাম কৰিলে। যেতিয়া আমি আমাৰ পাপবোৰ লুকুৱাই নোলোৱাকলৈকে ঈশ্বৰৰ আগত স্বীকাৰ কৰোঁ, তেতিয়া আমাৰ পাপৰ বোজা আঁতৰি যায় আৰু ঈশ্বৰৰ প্ৰেম আৰু আমাৰ ওপৰত ঢালি দিয়া হয়। কাৰণ কিছুমান মানুহে নিজৰ পাপ স্বীকাৰ নকৰে, অসুস্থতাই তেওঁলোকৰ পিছে পিছে সদায় আহে, যাদুৰ কবলত তেওঁলোক আৰু তেওঁলোকে নিজকে মুক্ত কৰিবলৈ অক্ষম। জাকুবে কৈছে তোমালোকে সুস্থ হ'বলৈ ইজনে সিজনৰ আগত তোমালোকৰ অপৰাধ স্বীকাৰ কৰক আৰু ইজনে সিজনৰ বাবে প্ৰাৰ্থনা কৰক আৰু বিশ্বাসৰ প্ৰাৰ্থনাই ৰোগীক পৰিত্ৰাণ দিব। জাকুব 5:16-15 পঢ়িলে আমি পাওঁ স্বীকাৰোক্তি মানে কেৱল পাপৰ স্বীকাৰোক্তি বুলি আপুনি ভাবিব নালাগে। স্বীকাৰোক্তি আন এটা অংশ আছে, সেয়া হ'ল বিশ্বাসৰ স্বীকাৰোক্তি। আপুনি খ্ৰীষ্টত কোনো সেইটো আনন্দৰে ঘোষণা কৰিব লাগিব। আপুনি সাহসেৰে ঘোষণা কৰা উচিত যে আপোনাৰ সন্মুখত অহা সমস্যাবোৰৰ মাজত আমাৰ ঈশ্বৰ কিমান মহান। মই ঈশ্বৰত নিৰ্ভৰ কৰি তেওঁৰ বাক্যৰ প্ৰশংসা কৰিম। মই ঈশ্বৰত ভৰসা কৰিলোঁ, ভয় নকৰোঁ। মাংসই মোক কি কৰিব পাৰে? সেইদিনা মই প্ৰাৰ্থনা কৰা কালত মোৰ শত্ৰুবোৰ বিমুখ হ'ল। ঈশ্বৰ যে মোৰ ফলীয়া তাক মই জানিছিলোঁ। গীতমালা 54:4-9। ঈশ্বৰ সন্তানসকল, আপোনালোকৰ বিশ্বাস স্বীকাৰ কৰাৰ লগে লগে আপোনাৰ অন্তৰ্নিহিত মানুহ শক্তিশালী হ'ব আৰু আপুনি আপোনাৰ আত্মাত অধিক শক্তিশালী হ'ব। তেতিয়া আপুনি বিজয় হ'ব আৰু পবিত্ৰতা অগ্ৰগতি লাভ কৰিব। মন কৰিবলগীয়া ধ্যান কৰা সন্ধিয়াৰ বাবে যি পাঠ, ইয়াৰ লিটো কথা 18:21 পদ আহক আমি পাঠ কৰোঁ। জীৱাৰ শক্তিত মৃত্যু আৰু জীৱন থাকে আৰু যিসকল তাক ভাল পায় তেওঁলোকে তাৰ ফল ভোগ কৰিব। আজি পবিত্ৰ বাক্য পঢ়াৰ যোগেদি প্ৰভু যীশুৱে পৰোটা শুনতা সকলো প্ৰতিষ্ঠা ৰখিমাক্ষীৰ বাদ আজি বোলে সদাৰ কথা কাললৈকে সকলো কথা ধন্যবাদ আমেন হালিলুই।